ইয়াত আমাৰ গোটেই বিটিআর অঞ্চলত চাইল্ড ব্রিজ হিসাবে যেটো কৰিবৰ কাৰণে যেটো আগবাঢ়িছে বা যেটো সিদ্ধান্ত লৈছে সেইটো আমাৰ এই অঞ্চলৰ কাৰণে অন্তত প্ৰয়োজনীয়। আৰু আজি এইটোক লৈ প্ৰথমৰ কাৰণে আমাৰ চাইগাঁও সাব ডিভিজনৰ অন্তৰ্গত হিচাপে লোৱা হৈছে। প্ৰথমতে ইয়াত বহুতো ইউকে আদি কৰি বহুতো এন জি অ'চবিলাকে ইয়াৰ লগত সংগতি ৰাখিছে আৰু চৰকাৰৰ লগত সংগতি ৰাখি সিহঁতে কাম কৰিব আৰু এতিয়ালৈ ইয়াত আজি সজাগতা এটা সভা ইয়াত হৈ গৈছে। গতিকে মই ভাবোঁ এই ক্ষেত্ৰত চৰকাৰে যি কি ডিচিশ্যন নলওক মানে কিয় যদি আমাৰ বিভিন্ন এন জি অ'বিলাকে আৰু আমাৰ ছাত্ৰ সংগঠনবিলাকে বা সচেতন ব্যক্তিবিলাকে যদি আগবাঢ়ি নাহে নিশ্চয় এইটো কামটো সম্পূৰ্ণ নহ'ব। তাৰ কাৰণে আজি এই সভাৰ যোগেদি মই অনুৰোধ কৰিছোঁ এইটো ফলপ্ৰসূ কৰিবৰ কাৰণে আমি চবেই ইয়াত লাগিব। কাৰণ আমাৰ অঞ্চলবোৰ এনেকুৱা অঞ্চল আছিল যিটো অঞ্চলটোত আমি শিক্ষাদান কৰিবৰ কাৰণে এটা সময়ত তাত পঢ়াশালিবোৰ নাছিলে বা আমাৰ মনৰ বেছিভাগে আৰ্থিকভাৱে দুৰৱস্থাত আছিলে। ঘৰ চম্ভালিবৰ কাৰণে তেনেকুৱা মানে কাৰো সামৰ্থ্য নাছিলে কিন্তু লাহে লাহেকৈ এইটো অলপ আপগ্ৰেডেশ্যন হৈ আছে। গতিকে এই সময়ত যদি আমি কাম কৰোঁ নিশ্চয়কৈ আমি এই কামটো সবলভাৱে আমি কৰিব পাৰিম। আৰু আমি ইয়াত উল্লেখ কৰিছোঁ বা আলোচনাৰ মাধ্যমত আমি কেইটামান পইণ্ট ইয়াত নোট কৰিছোঁ যে ওৱান নম্বৰ হ'ল চাইল্ড লেবাৰ। চাইল্ড লেবাৰৰ কাৰণে কি হয় মানে আমাৰ মানুহবিলাকে এতিয়াও নিজৰ পৰিয়ালক বা নিজৰ ল'ৰা ছোৱালীবোৰক যে শিক্ষাদান যি কৰিব লাগে সেইটোৰ প্ৰতি সজাগতা নহয়। তাৰ কাৰণে গুৰু হওঁতে সিহঁতক কাম কৰিবৰ কাৰণে কটোৱাই দিয়া হয় আৰু ইয়াৰ কাৰণটো হয় মানে দুখীয়া হোৱাৰ কাৰণে, দুখীয়াৰ হোৱাৰ কাৰণে পঢ়োৱাব নোৱাৰে। এতিয়া হওক এটা কাৰণটো হ'ল মানে আমি ভাল শিক্ষা দীক্ষা লোৱা আমি গাৰ্জেন নহওঁ আমাৰ অঞ্চলবোৰ, আমি তেনেকুৱা পৰিৱেশত আহিছোঁ। আমাৰ হেল্থ কনচিয়াছ আমি নহওঁ, আমাক হেল্থ কনচিয়াছ লাগিব। এইবিলাকৰ কাৰণে আমাৰ দুখীয়া ফেমিলিবিলাকে নিজৰ নিজৰ ল'ৰা ছোৱালীবিলাকক আমি ক'ত বা কাম বনত কটোৱাব লগা পৰোঁ। গতিকে আমি ক'ব লাগিব যে ল'ৰাবিলাকে এটলিষ্ট, ছোৱালীবিলাকে এটলিষ্ট কি কৰিব লাগিব 16 বছৰলৈকে যাতে শিক্ষা দীক্ষা লাভ কৰিব পাৰে। তাৰপিছত নোৱাৰিলে বেলেগ কথা, কিন্তু আমি 16 ইয়াৰলৈকে সিহঁতক শিক্ষা দিবই লাগিব। আৰু এনেকুৱা কাৰ্যসূচী যিটো লোৱা হৈছে এইটো বহুত উত্তম হৈছে আৰু ভৱিষ্যতলৈ আমি ভাবিছোঁ অতি সোনকালে নহ'লেও যদি সদায় আমি তাৰ কাৰণে এৱাৰনেছ কৰি থাকোঁ, সজাগতা কৰি থাকোঁ, নিশ্চয় আমাৰ যিটো চাইল্ড লেবাৰ এইটো কমি যাব। বেসিকালি বিটিআর মে যে চাইল্ড লেবর ফ্রি আর চাইল্ড রাইটস প্রোটেকশন কে লিয়ে এক রেজলিউশন পাস হুয়া থা বিটিআর মে ডিসেম্বর মে, ইয়ে রেজলিউশন কো লেকে এমবি ফাউন্ডেশন ইয়ে এরিয়া মে বিটিআর কে সহকার সে ইয়ে এরিয়া মে চাইল্ড লেবর ফ্রি জোন বানানে কে লিয়ে মদদ কে লিয়ে হাম আয়ে। আর ইয়াহাঁ পে যো কমিউনিটি লেভেল পে VCDCs স্টুডেন্টস অর্গানাইজেশনস সবকো বুলায়ে হাম আজ। আজ কা ডিসকশন ইয়ে হ্যায় কি ইয়ে কেসা চাইল্ড লেবর ফ্রি জোন বানায়েগা, ইয়ে এক মডেল বানানে কে লিয়ে ইয়ে ব্লক মে ইসিলিয়ে লাগায়ে কি ইয়ে ব্লক মে জাদা লোক চাইল্ড রাইটস কে উপর কাম কিয়ে আর আবসু স্পেশালি ইধার বহুত স্ট্রং হ্যায় ইনকে সাথ কাম করনে কে লিয়ে আজ এক কনসালটেশন লাগায়ে। আর প্রমোদ জি জো অনারেবল CEM হ্যায় উনকা সোচ বিচার ভি ইয়েই হ্যায় কি চাইল্ড লেবর ফ্রি জোন বানানে কা এক মাহোল দেশ মে পহলি বার হ্যায় এক রেজলিউশন বানানে কা। ইসিলিয়ে অ্যাজ সিভিল সোসাইটি অর্গানাইজেশনস এমবি ফাউন্ডেশন হায়দ্রাবাদ সে ইয়াহ আকে ইয়াহ আজ এ কনসালটেশনস লগা রে হ্যায়। বেসিক্যালি ইয়াহ কা প্রোগ্রাম প্রবলেম ইয়ে বতা রে কি মাইগ্রেশন হ্যায়, টিচার্স নেই হ্যায়, স্কুলস নেই হ্যায়, সিধা সিঙ্গল টিচার স্কুলস হ্যায়, পুরা লিঙ্ক হ্যায় চাইল্ড লেবর ফ্রি জোন বানানে কে লিয়ে। ইসকে লিয়ে বাজেটস ভি চাহিয়ে। আজ কা কনসালটেশন মে ইয়ে বার আ রা হ্যায় কি VCDS মে সিঙ্গল টিচার স্কুল সে টিচার্স হোনা চাহিয়ে আর মাইগ্রেশন রোকনা চাহিয়ে, ড্রগস রোকনা চাহিয়ে আর হরেক বচ্চে কো ট্র্যাকিং করনা চাহিয়ে, হরেক গাঁও মে ট্র্যাকিং করনা চাহিয়ে। তো ইয়ে পুরা চাইল্ড লেবর ফ্রি জোন বানানা হ্যায় তো ইয়ে পুরা কাম করনা হ্যায়। ইসকে লিয়ে সরকার, গৈর সরকার, NGOs
मिलके स्टूडेंट्स ऑर्गेनाइजेशंस एक्टिविस्ट सब मिलके और इको और एक एनजीओ है, हम लोग मिलके काम करने के लिए इधर प्लानिंग कर रहे हैं। ये जो लोग मतलब या बहुत इम्पोर्टेंट है, सी रोटी कपड़ा और मकान बनाते हैं बच्चे, उसमें मकान बनाने का ब्रिकलिन है। सो ये ब्रिकलिन ओनर्स के साथ बैठना चाहिए, उनका जिम्मेदारी बनता है, अडल्ट्स को लेना है, बच्चों को नहीं लेना है। अगर अडल्ट के साथ बच्चे आए तो बच्चों को एजुकेशन दिलाने का एक माहौल बनाना है, उसके लिए फंडिंग होना है। वो दूसरा जगह हम देखा है कि वहाँ पे ब्रिकलिन ओनर्स भी स्कूल्स चलाने हैं, तो इसके लिए बहुत इम्पोर्टेंट है, बहुत शोषण एरिया है, बहुत इम्पोर्टेंट है, बहुत शोषण है। सुबह कितना बजे उठते हैं, कितना बजे सोते हैं, छोटे छोटे बच्चे उधर काम करने का वो लीगली अलाउड नहीं है, इलीगल है। तो लेबर डिपार्टमेंट काम करना चाहिए, एजुकेशन डिपार्टमेंट काम करना चाहिए, VCDS काम करना चाहिए, वहाँ बोर्ड्स लगाना चाहिए, हम बच्चों के काम पे नहीं लेंगे, हमारा ईट बट्टा चाइल्ड लेबर फ्री जोन है। और चाइल्ड लेबर फ्री जोन का कॉन्सेप्ट ये है, हर एक शॉप वाला बोलना चाहिए चाइल्ड लेबर फ्री जोन, हर एक ईट भट्टी वाला वैसी बोलना चाहिए, हम बच्चों को शोषण नहीं करेंगे, चाइल्ड लेबर फ्री जोन। अगर बनाए, अगर बच्चों को लगाए तो सख्त कार्रवाई करके उनके ऊपर पनिशमेंट्स जो है कानून में वो देना चाहिए, तब एक दो जगह ऐसा करेगा तो दूसरा ईट भट्टी वाले भी बच्चों को काम पे नहीं लेंगे।